নমস্কাৰ, দশম শ্ৰেণীৰ সমূহ ছাত্ৰ ছাত্ৰীক পুনৰ আমাৰ চেনেললৈ স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে বা বিক্ৰিয়াৰ যিটো প্ৰকাৰ আছে সেই প্ৰকাৰটো হৈছে জাৰণ আৰু বিজাৰণ, ইংৰাজীতে অক্সিডেশ্যন আৰু ৰিডাকশ্যন। জাৰণ আৰু বিজাৰণ কেনেকৈ হয় আমি জানো আহাচোন। যদি জাৰণ হৈছে বুলি কওঁ অৰ্থাৎ বিক্ৰিয়া এটাত বিক্ৰিয়ক এটাৰ লগত অক্সিজেন যোগ হৈছে বা বিক্ৰিয়কটোৰ পৰা অক্সিজেন হাইড্ৰজেন আঁতৰি গৈছে। কি বুলি ক'লো, বিক্ৰিয়ক এটাৰ লগত অক্সিজেন যোগ হৈছে বা হাইড্ৰজেন আঁতৰি গৈছে, তেতিয়া আমি কি বুলি কওঁ, জাৰণ হোৱা বুলি কওঁ, অক্সিডেশ্যন হোৱা বুলি কওঁ। ইফ অক্সিজেন ইজ এডেড টু চাম ৰিয়েক্টেণ্টছ অৰ ইফ হাইড্ৰজেন ইজ গেট ৰিমুভড ফ্ৰম এ ৰিয়েক্টেণ্ট, দেন ইউ কেন চে দ্য প্ৰচেছ ইজ অক্সিডেশ্যন বা দ্য ৰিয়েকশ্যন ইজ অক্সিডেশ্যন। আৰু যেতিয়া বিজাৰণ হোৱা বুলি কওঁ, বিজাৰণ মানে হৈছে বিক্ৰিয়ক এটাৰ পৰা অক্সিজেন আঁতৰি যোৱা আৰু বা বিক্ৰিয়কটোৰ লগত হাইড্ৰজেন যোগ হোৱা। কি বুলি ক'লো, এটা বিক্ৰিয়কৰ পৰা অক্সিজেনটো আঁতৰি যাব, তেতিয়া বিজাৰণ বুলি ক'ম। নহ'লে কেতিয়াবা কি হয়, বিক্ৰিয়ক এটাৰ লগত হাইড্ৰজেন যোগ হৈ যাব, তেতিয়া আমি বিজাৰণ হোৱা বুলি ক'ম। যদি আমি সহজে লিখি লওঁ এনেকে যে জাৰণ হোৱাৰ চৰ্তকেইটা কি হ'ল, এই অক্সিজেনটো তাৰ লগত যোগ হ'ব, লগ লাগিব আহি পেলাই, বা এই হাইড্ৰজেনটো তাৰ পৰা আঁতৰি যাব, বিয়োগ হ'ব, মানে আঁতৰি যাব। তেনেকে যদি বিজাৰণ আমি চাওঁ, ৰিডাকশ্যন যিটো প্ৰচেছ হয়, তাত কি হৈ আছে, অক্সিজেনটো আঁতৰি যাব বা এই হাইড্ৰজেনটো যোগ হ'ব। এইটো হৈ গ'ল আমাৰ অক্সিডেশ্যনটো, এইটো আমাৰ হ'ল ৰিডাকশ্যনটো। তাত কি হয়, ৰিডাকশ্যন অক্সিজেন আঁতৰি গৈছে, হাইড্ৰজেন যোগ হৈছে, আৰু অক্সিডেশ্যনত অক্সিজেন যোগ হৈছে, হাইড্ৰজেন আঁতৰি গৈছে। এইটো হৈছে অক্সিডেশ্যন আৰু ৰিডাকশ্যন প্ৰচেছটো। কেতিয়াবা এনেকুৱা কিছুমান ৰাসায়নিক বিক্ৰিয়া থাকে য'ত অক্সিডেশ্যন হোৱাৰ লগে লগে ৰিডাকশ্যন হয়, তাৰমানে একেটা বিক্ৰিয়াতে অক্সিডেশ্যন নহ'ব, ৰিডাকশ্যন নহ'ব। তাৰমানে যদি এটা বিক্ৰিয়কৰ লগত অক্সিজেন যোগ হৈছে বা এটা বিক্ৰিয়ক জাৰিত হোৱা বুলি কোৱা হয়, যদি অক্সিজেন যোগ হয় বা জাৰণ ঘটিছে তেন্তে প্ৰডাক্টটো জাৰিত হোৱা বুলি কোৱা হয়, আৰু যদি বিজাৰণ ঘটিছে তেন্তে বিজাৰিত হোৱা বুলি কোৱা হয়। তেন্তে যদি এটা বিক্ৰিয়ক জাৰিত হয়, সেই একে সময়তে যদি আন এটা বিক্ৰিয়ক বিজাৰিত হয়, তেন্তে তেনেকুৱা এটা ৰাসায়নিক বিক্ৰিয়াক আমি জাৰণ বিজাৰণ বিক্ৰিয়া বা ৰেডক্স ৰিয়েকশ্যন বুলি ক'ম। জাৰণ আৰু বিজাৰণ নহয়, জাৰণ বিজাৰণ, জাৰণ ডেচ বিজাৰণ বা ৰেডক্স ৰিয়েকশ্যন বুলি ক'ম। ইংৰাজীতে ৰেডক্স বুলি কয়, অসমীয়াতে ৰেডক্স লিখিব পাৰি, অৰ্থাৎ এটা জাৰিত হওঁতে আনটো বিজাৰিত হৈছে। যদি আমি উদাহৰণ হিচাপে চাবলৈ যাওঁ, পাঠ্যপুথিৰ এই বিক্ৰিয়াকেইটা চাই লওঁচোন, যে কপাৰৰ লগত অক্সিজেনৰ বিক্ৰিয়া ঘটিছে, কপাৰৰ লগত অক্সিজেনৰ বিক্ৰিয়া ঘটিবলৈ দিয়া হৈছে, উৎপন্ন হৈছে কপাৰ অক্সাইড, তাৰ প্ৰভাৱত কপাৰ অক্সাইড। এইটো কপাৰৰ বৰণ জানাই মুগা বৰণৰ নিচিনা হয়, ব্ৰাউন কালাৰ হয়, তাৰ লগত অক্সিজেন যোগ হওঁতে উৎপন্ন হৈছে কোলা ৰঙৰ এটা ব্লেক ছাবষ্টেন্স কপাৰ অক্সাইড উৎপন্ন হৈছে, কোলা কোলা পাউডাৰ উৎপন্ন হয়। তেনেকে সেই কপাৰ অক্সাইডৰ পাউডাৰৰ লগত যদি হাইড্ৰজেনৰ বিক্ৰিয়া ঘটিব দিয়ে, হাইড্ৰজেন যদি যাবলৈ দিয়া হয় ওপৰেদি, কি উৎপন্ন হৈছে, কপাৰ আৰু পানী উৎপন্ন হৈছে। তেনেকে আৰু এটা বিক্ৰিয়া আছে, জিংক অক্সাইডৰ লগত কাৰ্বনৰ বিক্ৰিয়া ঘটিবলৈ দিওঁতে জিংক উৎপন্ন হৈছে, লগতে কাৰ্বন মনোক্সাইড উৎপন্ন হৈছে। এই বিক্ৰিয়াকেইটা জাৰণ আৰু বিজাৰণ ঘটিছে নাই চাওঁ। এতিয়া যদি আমি চাওঁ যে কপাৰৰ লগত অক্সিজেন নাছিলে, অৰ্থাৎ এইটো বিক্ৰিয়কৰ লগত এই ঘটনাটো ঘটোতে অক্সিজেন যোগ হৈছে, অৰ্থাৎ ইয়াত আমি কি হৈছে বুলি কওঁ, জাৰণ হৈছে বুলি ক'ব পাৰোঁ, অক্সিডেশ্যন হৈছে বুলি আমি ক'ব পাৰোঁ, জাৰণ ঘটিছে, অৰ্থাৎ কপাৰৰ অক্সিজেন লগ লাগিছে। ঠিকে একেদৰে কপাৰ অক্সাইডৰ পৰা যদি কপাৰ উৎপন্ন হৈছে, কপাৰ অক্সাইডৰ লগত অক্সিজেন আছিলে, সেইটো আঁতৰি গ'ল, যদি আঁতৰি গৈছে তাৰ অৰ্থটো কি, বিজাৰণ, বিজাৰণ মানে ৰিডাকশ্যনটো হৈছে। আৰু এই হাইড্ৰজেনৰ লগত কি হৈছে, হাইড্ৰজেনৰ কোনো নাছিল লগত, ইফালে এটা অক্সিজেন আহি গ'ল, গতিকে অক্সিজেন যোগ হৈছে হাইড্ৰজেনৰ লগত, আমি কি বুলি কওঁ, ইয়াক জাৰণ ঘটা বুলি কওঁ, অক্সিডেশ্যন হৈছে বুলি আমি কওঁ, হয়নে? আৰু এইটো কেনেকুৱা বিক্ৰিয়া হৈছে, ইয়াত বিজাৰণো হৈছে, জাৰণো হৈছে, জাৰণ বিজাৰণ একেলগে হৈছে, গতিকে ৰেডক্স ৰিয়েকশ্যন। আকৌ এই বিক্ৰিয়াটোত চোৱা, জিংক অক্সাইডৰ লগত কাৰ্বনৰ বিক্ৰিয়া ঘটে, জিংক আৰু কাৰ্বন মনোক্সাইড উৎপন্ন হৈছে, আৰু জিংকৰ পৰা কি হৈছে, জিংকৰ পৰা এইফালে যাওঁতে অক্সিজেনটো আঁতৰি গ'ল, গতিকে এইটো বিজাৰণ, হয়নে? আৰু ইয়াত কাৰ্বনৰ লগত অক্সিজেন লগ লাগি গ'ল, এইটো কি হৈ গ'ল, জাৰণ, এইটো ৰেডক্স ৰিয়েকশ্যন। গতিকে এনেকুৱা ধৰণৰ বিক্ৰিয়াবোৰকে আমি জাৰণ আৰু বিজাৰণ বুলি কওঁ, এনেকুৱাবোৰ জাৰণ বিজাৰণ, জাৰণ কেতিয়াবা অকলশৰে বিজাৰণ হ'ব পাৰে। গতিকে নিশ্চয় জাৰণ বিজাৰণ ধাৰণা তোমালোকে বুজি পালা। ইয়াৰ পিছতে আমি চাওঁ দৰকাৰী পইণ্ট, সেইটো হৈছে এই জাৰণ বিজাৰণ বিক্ৰিয়াবিলাক কেতিয়াবা আমাৰ দৈনন্দিন জীৱনত আমি হোৱা দেখা পাওঁ, যেনে
লু মামৰে ধৰা লোহা লৰে এখন বাহিৰ থৈলা মামৰে ধৰিলে কাহৰ বাচনত বেলেগ ধৰণৰ ৰং লাগিছে তামৰ বাচনত বেলেগ ধৰণৰ ৰং লাগিছে এই যে ৰংবোৰে কেনেকৈ লাগে সেই ধাতুৰ যিটো পাত্ৰ এই ধাতুৰ পাত্ৰটোৱে বায়ুমণ্ডলীয় অক্সিজেন অৰ্থাৎ জলীয় বাষ্প এচিড বতাহত থকা অক্সিজেন এইবোৰৰ সৈতে বিক্ৰিয়া কৰি কি কৰে তাত থকা অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি কি কৰে জাৰিত হয় তাৰমানে অক্সাইড উৎপন্ন কৰে বা বেলেগ কিবা এটা যৌগ উৎপন্ন কৰে জাৰিত হয় ক্ষয় যে ধাতুটো তাৰ ওপৰত দৰৱটো লাহে লাহে ক্ষয় গৈ থাকে ক্ষয়ভৱন অৰ্থাৎ ক্ষয়ভৱন হৈছে এক প্ৰকাৰৰ প্ৰাকৃতিক জাৰণ প্ৰক্ৰিয়া তাৰমানে নিজে নিজে প্ৰকৃতিত ঘটি থকা জাৰণ প্ৰক্ৰিয়া এটা গতিকে কেনেকৈ ক্ষয়ভৱন দূৰ কৰিব পাৰি ক্ষয়ভৱন দূৰ কৰাৰ উপায় হ'ল যেনিবা পাত্ৰটোৰ ওপৰত ৰং সানিলোঁ গ্ৰীজ সানিলোঁ বা আমি দস্তা লেপন কৰিলোঁ বিভিন্ন ধৰণৰ কথা আছে ধাতুৰ পাঠ যিটো আছে ধাতুৰ ধাতুবিদ্যা বা ধাতুসমূহৰ ওপৰত পাঠ এটা আছে অধ্যায় তোমালোকৰ তিনি নম্বৰ অধ্যায় তাত আমি এই বিষয়ে বহলে পঢ়িম তাৰপিছতে আৰু এটা আমি প্ৰাকৃতিক জাৰণৰ বিষয়ে কওঁ সেইটো হৈছে যে চিপ্ছৰ পেকেট তোমালোকে চিপ্ছ খোৱা তো চিপ্ছৰ পেকেটটো ফুলি থাকে হয়নে তো আমি সাধাৰণতে কমপ্লেইন কৰোঁ যে আমি 10 টকা দি চিপ্ছ কিনাতকৈ বতাহ কিনাই ভাল আছিলে চিপ্ছতকৈ বতাহে বেছি আছে তাত আমি সাধাৰণতে কৈ দিওঁ হয় নহয় গতিকে চিপ্ছতকৈ বতাহ বেছি নাথাকে তাৰ পেকেটটোৰ ভিতৰত কি থাকে নাইট্ৰজেন গেছ থাকে এই নাইট্ৰজেন গেছটো এবিধ কম সক্ৰিয় গেছ মানে নিষ্ক্ৰিয় গেছ বুলি ক'ব পাৰোঁ মানে কি হয় চিপ্ছ মানে হ'ল কি তেলজাতীয় খাদ্য এই তেলজাতীয় যিবোৰ খাদ্য আছে তেলজাতীয় খাদ্য বস্তুবোৰে অক্সিজেনৰ সৈতে বিক্ৰিয়া কৰি অৰ্থাৎ জাৰিত হৈ সিহঁতৰ সোৱাদটো সলনি হৈ যায় বা সিহঁতৰ গোন্ধ বেয়া হৈ যায় মানে সোৱাদ সলনি হয় বেয়া গোন্ধ হয় দুৰ্গন্ধি হয় যাক আমি ৰেঞ্চিডিটি বা দুৰ্গন্ধিতা বুলি কওঁ যাৰ ফলত খাদ্যটো নষ্ট হৈ যায় খোৱাৰ অনুপযোগী হয় আমি খাব নোৱাৰোঁ গতিকে কি হয় যদিহে আমি সেই চিপ্ছবিলাক এটা পেকেটত ভৰালোঁ আৰু পেকেটত যদি কিবা মানে জাৰণ নুঘটিবৰ ব্যৱস্থা কৰিব পাৰোঁ যাৰ কাৰণে আমি নাইট্ৰজেন ভৰাই দিওঁ নাইট্ৰজেনে কি কৰে তাত বতাহ নাথাকে দিয়ে পেকেটত নাইট্ৰজেনৰ গেছ থাকে নাইট্ৰজেন গেছটো ই কৰে জাৰণ ঘটাত বাধা দিয়ে যাৰ ফলত চিপ্ছৰ পেকেটত চিপ্ছ নষ্ট নহয় বহু দূৰত এটা ফেক্টৰীত বনাই আৰু বহুত দূৰলৈ বিয়পি যায় কাৰণ সেই চিপ্ছৰ পেকেট দোকানলৈ গৈ ওলমি থাকে তেতিয়াও নষ্ট হৈ নাযায় মানে ঘৰলৈ কিনি লৈ গ'লে থৈ দিলা পেকেট নুখুলাকে তেতিয়াও নষ্ট নহয় কি কাৰণে নষ্ট নহয় যে চিপ্ছৰ পেকেটৰ ভিতৰত নাইট্ৰজেন থাকে যাৰ কাৰণে চিপ্ছখিনি ভাল থাকে গতিকে তোমালোকে কমপ্লেইন কৰিব নোৱাৰিবা মানে যে আমি বতাহে খালোঁ চিপ্ছ কম আছে তেনেকুৱা নহয় সেই চিপ্ছ যিখিনি কিনিলা সেই চিপ্ছখিনি ভালে থাকিবৰ কাৰণে তাত নাইট্ৰজেন গেছ ভৰাই দিছে দৰকাৰী কথাটো হ'ল যে এই যে নাইট্ৰজেন গেছ ইয়াক আমি কি বুলি কওঁ জানানে প্ৰতিজাৰক পদাৰ্থ অৰ্থাৎ যিবোৰ ৰাসায়নিক দ্ৰব্য বা পদাৰ্থই জাৰণ ঘটাত বাধা দিয়ে পদাৰ্থ এবিধ জাৰণ ঘটিব নিদিয়ে জাৰণ ঘটাত বাধা দিয়ে তেনেকুৱা দ্ৰব্যবোৰকে আমি প্ৰতিজাৰক পদাৰ্থ বা এণ্টি অক্সিডেণ্ট বুলি কয় ইংৰাজীতে অৰ্থাৎ এণ্টি অক্সিডেণ্টৰ প্ৰয়োগ কৰি তোমালোকে জাৰণ ঘটাত বাধা দিব পাৰা তাৰপিছতে আৰু এটা উপায় হ'ল বায়ুৰুদ্ধ টেমাত ভৰাই থোৱা এই যে আমি জাৰণ ঘটা বা আমি দুৰ্গন্ধিতা নোহোৱা কৰিব পাৰোঁ খাদ্য বস্তু তাৰ আৰু এটা উপায় হ'ল বায়ুৰুদ্ধ টেমা অৰ্থাৎ টেমাতে জোৰকে সাফৰটো মাৰি পেলাই বতাহ সোমাবলৈ দিয়ালে খাদ্যখিনি ভালে থাকিব নিশ্চয় তোমালোকে দেখিছা ঘৰ হ'লে পাকঘৰত ধুনীয়াকৈ টেমাত খাদ্য সোমোৱাই থোৱা যাৰ ফলত খাদ্যখিনি কি নাযায় নষ্ট হৈ নাযায় গতিকে এয়া আছিলে জাৰণ বিজাৰণ সম্পৰ্কীয় আলোচনা আৰু ইয়াৰ লগে লগে পাঠটোৰ মূল মূল যিখিনি বিন্দু আছিল বা টপিক আছিলে সেইখিনি আমাৰ আলোচনা শেষ হৈছে ইয়াৰ পিছৰ যিটো আমাৰ ক্লাছ হ'ব বা ভিডিঅ' ক্লাছ তোমালোকে চাবা চাবলৈ পাবা তাত আমি বিভিন্ন প্ৰশ্ন উত্তৰৰ সম্পৰ্কে আলোচনা কৰিম বা যোৱা মেট্ৰিক পৰীক্ষাসমূহত এই পাঠটোৰ পৰা কেনেধৰণৰ প্ৰশ্ন আহিছে আৰু উত্তৰসমূহ কেনেধৰণে লিখিব লাগে সেই বিষয়ে আমি আলোচনা কৰিম তোমালোকৰ যদি কিবা নুবুজা আছে গোটেই ক্লাছখিনিত তোমালোকে নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট দি আমাক জনাব পাৰা আৰু আমাৰ যিটো মোবাইল আছে হোৱাটছএপ নম্বৰ আছে তাত দিও তোমালোকে জনাব পাৰা এই নম্বৰ আৰু হোৱাটছএপ নম্বৰ বা লিংক তলত থাকিব আমাৰ ডেছক্ৰিপশ্যনত থাকিব ভিডিঅ' ডেছক্ৰিপশ্যনত তাত চাই ল'বা তোমালোকে প্ৰশ্নসমূহ জনাবা গতিকে আজিলৈ আমাৰ পাঠ ইয়াতে সামৰিছোঁ সকলোকে পুনৰ নমস্কাৰ।